Hello and a very good evening everyone. আজি আপোনালোকৰ 3rd of December 2024 আৰু আমাৰ আজি যোনটো টপিক হয় যোনটো আমি ডিছকাশ্যনৰ কাৰণে লৈছোঁ সেইটো হ'ল চিটিজেন চাৰ্টাৰ এণ্ড ৰাইট টু পাব্লিক ছাৰ্ভিচেছ। চ' এজ ইউ ন' আপোনালোকৰ GS 5ৰ যোনটো আছাম পলিটি হয় তাত আপোনালোকৰ চিটিজেন চাৰ্টাৰ টপিকটো আছে আৰু যদি চাই এইটো টপিক ইম্পৰ্টেণ্টো হয় কাৰণ নিউজতো আছে কাৰণ ৰিচেণ্টলি ARTPS কমিশ্যন যোনটো হয় আপোনালোকৰ সেইটো গঠন কৰা হৈছে। চ' সেইটো কাৰণে নিউজ আহি আছিলে। চ' লেটছ বিগিন উইথ দিছ টপিক। So আমি ইয়াত কি পঢ়িম? We will see the citizen charter. Okay, then we will go through the origin, কেনেকৈ citizen charter originate হৈছিলে. Then we will talk about the departments, about the nodal departments, India যোনখিনিয়ে citizen charter খিনি implementation ওপৰত ধ্যান দিয়ে. Then we will talk about some of the principles which are related to service delivery. Then we will see some challenges related to citizen charter and service delivery. Then we will talk about the model which is known as the Sevottam Model. Then we will talk about the Assam Right to Public Service Act 2012. আৰু যোনখিনি subsequent amendment হৈছিলে 2019 and 24 ঠিক আছে। And lastly we'll talk about the Assam Public Service Authority which is also known as ARTPS, that is Assam Right to Public Service Commission. Okay, so let's begin then. So first we'll see what is a citizen charter. So যেতিয়া আমি citizen charter কথা কওঁ, what is a citizen charter? It's a document. Okay, so it's a document which represents a systematic effort to focus on the commitment of the organization towards its citizens. So generally যদি চাই এইটো citizen charter কি হয়? It's a kind of document. অ'কে, চ' এইটো ডকুমেণ্টত কি থাকে আপোনালোকৰ? ডকুমেণ্টটো কিয় বনোৱা হয় চাওক, এতিয়া যেতিয়া আপোনালোকৰ এটা অৰ্গেনাইজেশ্যন আপোনালোকে জইন কৰে, লাইকলি প্ৰাইভেট হওক পাব্লিকত হওক, ঠিক আছে, মানে গভমেণ্ট হওক অৰ প্ৰাইভেট হওক। চ' যেনেকুৱা অৰ্গেনাইজেশ্যন আপুনি জইন কৰে, চ' সেই অৰ্গেনাইজেশ্যনৰ কি থাকিব? দেয়াৰ আৰ চাম কমিটমেণ্টছ ৰিলেটেড টু দ্য ক্লাইণ্ট অৰ ইউ কেন চে ৰিলেটেড টু দ্য পিপল হু আৰ ৱৰ্কিং দেয়াৰ। অ'কে, চ' তেনেকৈ যদি চাই আপোনালোকে, ইফ দেৰ ইজ এ পাব্লিক অৰ্গেনাইজেশ্যন, মানে যোনটো গভমেণ্ট অৰ্গেনাইজেশ্যন হয়, ফৰ এক্সাম্পল আমি যদি আমাৰ ষ্টেট গভমেণ্টৰ কথা কওঁ, চেণ্ট্ৰেল গভমেণ্টৰ কথা কওঁ, ইফ ইট ইজ এ পাব্লিক বডি, চ' if it is working towards the like the public, for the public, so they have to make a systematic like effort to focus on the delivery of services as well as the expectation of the citizens. Okay, সেইটো কাৰণে যদি চাই citizen charter কি হৈছে? set of document. So commitments কি ক্ষেত্ৰত থাকিব পাৰে আপোনালোকৰ চাওক, in respects of standards of service, গভমেণ্টে কেনেকুৱা ছাৰ্ভিচ দি আছে আপোনালোকৰ গভাৰ্নেন্সৰ পাৰ্টত, আৰু ইনফেক্ট যদি চাই citizen charter is also part of good governance. Okay, then in case of information, কিমান accountability হয় গভমেণ্ট, ৰাইট? চ' কিমান ইনফৰ্মেশ্যন, কিমান ট্ৰান্সপাৰেঞ্চি আছে আপোনাৰ ছাৰ্ভিচত। তাৰপিছত about the choice and consultation of the public. Okay, about the non-discrimination and accessibility, আপুনি গভাৰ্নেন্সত কিমান, আপুনি আপোনাৰ accessibility কিমান হয়, that means আপুনি গভাৰ্নেন্সত যোনটো গভাৰ্নেন্স হয়, it should be what? It should be people centric, isn't it? So people centric governance কি হয় আপোনালোকৰ? মানুহৰ participation দৰকাৰ হয়। So people centric governance needs people centric participation or people's participation. Okay, so accessibility লাগে আপোনালোকক, যাতে ফিডবেক মেকানিজম হওক, গ্ৰিভেঞ্চ হওক, কিবা যদি আপোনালোকৰ অসুবিধা হৈ আছে সেইবিলাক বস্তু জানিব লাগে, গভমেণ্টক জনাব লাগে, ঠিক আছে। চ' দেয়াৰ চাম শুড বি চাম কাইণ্ড অফ মেকানিজম। দেন গ্ৰিভেঞ্চ এড্ৰেছৰ কথা ক'লোঁ মই আপোনাক। তাৰপিছত কাৰ্টিচি এণ্ড ভেলিউ ফৰ মানি। চ' আপোনালোকে কিবা না কিবা ধৰক এই চিটিজেন চেণ্ট্ৰিক যোনবিলাক ছাৰ্ভিচ দিয়ে, ছাৰ্ভিচ দিয়াৰ কাৰণে কি হয়, আপোনালোকে কিবা না কিবা এমাউণ্ট এটা, নমিনেল এমাউণ্ট এটা পে' কৰে সেই ছাৰ্ভিচটোৰ কাৰণে, ঠিক আছে। ফৰ এক্সাম্পল আজি যদি আপোনালোকে যায় ধৰক কিবা এখন PRC বনাবলৈ আপোনালোকৰ, চ' ধৰক আপোনালোকৰ 30 rupees এটা দিবলগীয়া হ'ল, ঠিক আছে, আৰু ধৰক আপুনি ছাৰ্ভিচটো পাই গ'ল উইদিন 30 days। ত' সেইটো হৈ যায়, তেতিয়া কি হ'ব আপোনালোকৰ? ইউ কেন চে ডেট ইউ হেভ পেড এ স্মল এমাউণ্ট, ৰাইট? কিন্তু আগতে এনেকুৱা আছিলে, আপোনালোকৰ এই চাৰ্টিফিকেট বনাব যাওঁতে আপোনাৰ ধৰক এটা অফিচৰ পৰা আনটা অফিচলৈ ধৰক ডকুমেণ্টছখিনি লৈ এটাৰ পৰা এটা ডেস্কত লৈ যাব লাগে, এপ্ৰুভ কৰি গৈ থাকিব লাগে, ঠিক আছে। এণ্ড পিছত হয়তো ৰিজেক্টো হৈ যাব পাৰে। কিয় ৰিজেক্ট হৈছে ইউ কেনট ইভেন কাক কেতিয়া সুধিব, ঠিক আছে, কিছুমান প্ৰব্লেম হয়। চ' ইউ উইল গেট আ ভেলিউ ফৰ ইয়ৰ মানি, ঠিক আছে, থ্ৰু দ্য ছাৰ্ভিচ। আৰু এতিয়া যদি চাই সেইকাৰণে চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচখিনি যদি চাওঁ, এইখিনি বহুতেই ইম্পৰ্টেণ্ট হয় ফৰ এ গুড গভাৰ্নেন্স। অ'কে, চ' এটা কথা কিন্তু মনত ৰাখিব, চিটিজেন চাৰ্টাৰ যোনটো হয়, ডেট ইজ যোনটো ডকুমেণ্টত আপোনালোকৰ যোনখিনি বস্তু চিটিজেনৰ কাৰণে মানে কমিটমেণ্টছখিনি থাকে, সেইখিনি লিগেলি এনফৰ্চেবল নহয়, সেইটো কথা মনত ৰাখিব। ডেট মিনছ আপুনি যদি কোনোবা এটা পাৰ্টিকুলাৰ ছাৰ্ভিচ, এতিয়া ধৰক আপোনালোকৰ অফলাইন চলি আছে, যোনটো আপোনালোকে সেই অফিচত গৈ পেলাই ধৰক কামখিনি কৰিব লাগে, কাৰণ তাত এতিয়ালৈকে ডিজিটাইজ হোৱা নাই, ঠিক আছে। চ' ডেট মিনছ আপুনি তাত সেইটো ক্ষেত্ৰত আপুনি কোৰ্টলৈ যাব নোৱাৰে যে ছাৰ্ভিচখিনি কিয় ডিজিটাইজ কৰা নাই। চ' সেইকাৰণে দিছ কাইণ্ড অফ ছাৰ্ভিচেছ আৰ নন জাষ্টিচেবল ইন নেচাৰ। আপুনি ভালকৈ বুজি পাব, পিছত মই এক্সাম্পল দি বুজাই দিম কিয় আপোনালোকৰ লিগেলি এনফৰ্চেবল নহয় আৰু কিয় নন জাষ্টিচেবল হয়, ঠিক আছে। এতিয়া চাওক,
অৰিজিনৰ কথা আমি অলপ ডিছকাছ কৰি লওঁ 1991ত এই কনচেপ্ট হৈছিলে চিটিজেন চাৰ্টাৰ ঠিক আছে এণ্ড দ্য কনচেপ্ট ৱাজ আৰ্টিকুলেটেড এণ্ড ইমপ্লিমেণ্টেড ইন দ্য ইউনাইটেড কিংডম আৰু সেইটো সময়ত যদি চাই আপোনালোকৰ কনজাৰ্ভেটিভ গভৰ্ণমেণ্ট আছে এতিয়া চাওক ইউকেত আপোনালোকৰ দুটা গভৰ্ণমেণ্টে আছে এটা লেবাৰ যোনটো লেবাৰ পাৰ্টি হয় এটা কনজাৰ্ভেটিভ পাৰ্টি হয় চ' সেইটো সময়ত কনজাৰ্ভেটিভ পাৰ্টি যোনজন প্ৰাইম মিনিষ্টাৰ আছিলে তেখেত জন মেজৰ আছিলে চ' তেখেতৰ টাইমত মানে আনিছিলে ঠিক আছে ইউকেত চিটিজেন চাৰ্টাৰ যোনটো মানে কনচেপ্টটো Objective কি আছিলে to continuously improve the quality of public services for the people of the country so that these services respond to the needs and wishes of the users. Okay, so যোনখিনি আপোনালোকৰ চাৰ্ভিচ হয় সেইখিনি কি কোৱালিটি চাৰ্ভিচ হ'ব লাগিব যাতে আপোনালোকৰ যোনখিনি মানুহৰ নিডছ হয় ঠিক আছে আৰু উইচেছ হয় সেইখিনি যাতে ফুলফিল কৰিব পাৰে এক্সপেক্টেশ্যনছখিনি মানুহৰ যাতে ৰাখিব পাৰে গভৰ্ণমেণ্টে ঠিক আছে সেইকাৰণে আনিছিলে নেক্সট আমি যাম এতিয়া এবাউট দ্য নডেল ডিপাৰ্টমেণ্টছ আমি যদি ভাৰতত চাওঁ আমাৰ ইণ্ডিয়াত নোডেল ডিপাৰ্টমেণ্ট যোনটো আছে যোনে আপোনালোকৰ চিটিজেন চাৰ্টাৰ ইমপ্লিমেণ্টেশ্যনৰ লগত জড়িত হয় ইট ইজ দ্য ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড পাব্লিক গ্ৰিভেঞ্চেছ অ'কে যোনটোক আমি DARPG বুলি কওঁ এটা ডিপাৰ্টমেণ্ট হয় এইটো আৰু এই ডিপাৰ্টমেণ্টটো কাৰ আণ্ডাৰত কাম কৰে ইট কামছ আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰিভেঞ্চ এণ্ড পেঞ্চনছ ঠিক আছে এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মিনিষ্ট্ৰী হয় তাৰ আণ্ডাৰত এই ডিপাৰ্টমেণ্টটো আহে আৰু সিহঁতে চিটিজেন চাৰ্টাৰ ইমপ্লিমেণ্টেশ্যনটো চায় Now, objectives কি আছিলে এই ডিপাৰ্টমেণ্টৰ to provide a more responsive and citizen friendly governance to coordinate for such efforts to formulate and operationalize the citizen charters. ইমপ্লিমেণ্টেশ্যনৰ কথা যদি চাওঁ গভৰ্ণমেণ্টে এখন বিলো আনিছিলে পিছত ৰাইট যোনখন আপোনালোকৰ নামটো দিছিলে দ্য ৰাইট অফ চিটিজেনছ ফৰ টাইম বাউণ্ড ডেলিভাৰী অফ চাৰ্ভিচেছ অফ গুডছ এণ্ড চাৰ্ভিচেছ এণ্ড ৰেড্ৰেছ অফ দেয়াৰ গ্ৰিভেঞ্চেছ বিল 2011 অ'কে to fulfill the আপুনি ক'ব পাৰে to fulfill the objectives of the citizen charter চেণ্ট্ৰেল গভৰ্ণমেণ্টে এই বিলখন পাছ কৰিছিলে ঠিক আছে 2011ত ইন্ট্ৰডিউচ কৰিছিলে আৰু পাছো কৰিছিলে অ'কে দেন লেটছ টক এবাউট দ্য প্ৰিন্সিপলছ অফ চাৰ্ভিচ ডেলিভাৰী চ' চাৰ্ভিচ ডেলিভাৰী প্ৰিন্সিপলছ কি থাকিব লাগে যেনেকৈ আপোনালোকৰ চাৰ্ভিচত কোৱালিটি থাকিব লাগে চ' কোৱালিটি কেনেকৈ ইম্প্ৰুভ কৰিব পাৰি থ্ৰু ফিডবেকছ অ'কে থ্ৰু গ্ৰিভেঞ্চেছ চ' তেতিয়া আমি কোৱালিটিৰ ওপৰত ফ'কাছ কৰিব পাৰে গভৰ্ণমেণ্টে দেন চইচ ফৰ দ্য ইউজাৰ্ছ ভেৰ এভাৰ পচিবল য'তে যেনেকৈ সুবিধা হয় যিমান পাৰি সুবিধা দিব পাৰে ঠিক আছে টু ইম্প্ৰুভ দ্য ষ্টেণ্ডাৰ্ডছ যেনেকৈ স্পেচিফাইং হোৱাট টু এক্সপেক্ট উইদিন এ টাইম ফ্ৰেম চ' ডেট মিনছ আপুনি গম পাব যে আপুনি কি পাব পাৰে ঠিক আছে উইদিন এ টাইম ফ্ৰেম মানে আপোনাৰ ধৰক কিবা এখন PRC বনাব লাগে আপুনি তাত টাইম লিমিট দেখাই দিয়ে যে 15 days লাগে বা 30 days লাগে ঠিক আছে চ' ইউ কেন এক্সপেক্ট হোৱাট টু গেট ইন ৰিটাৰ্ণ অবভিয়াছলি ভেলু ফৰ দ্য টেক্স পেয়াৰ্ছ মানি আপুনি যোনটো ধৰক চাৰ্ভিচ এভেইল কৰিব ইউ হেভ টু পে স্মল এমাউণ্ট ৰাইট চ' তাৰ উপৰি যদি চাই আপোনালোকে টেক্স বেলেগকেতো দিয়ে ডাইৰেক্টলি বা ইনডাইৰেক্টলি চ' তাৰ কাৰণে আপুনি চাৰ্ভিচ ডেলিভাৰীখিনিও আপুনি নিজৰ ড'ৰ ষ্টেপছত পাই আছে ৰাইট নিজৰ ঘৰতে পাই আছে বহি আপোনালোকে চ' ইন ডেট ৱে ইউ কেন চে ইয়ৰ ভেলু অফ মানি ইজ ফুলফিল্ড একাউণ্টেবিলিটি বাঢ়ায় ৰাইট চ' একাউণ্টেবিলিটি কেনেকৈ বাঢ়িব বিকজ চাৰ্ভিচ প্ৰভাইডাৰ্ছবিলাক কি হয় নিজৰ ইণ্ডিভিজুৱেল হওক বা অৰ্গেনাইজেশ্যন হওক সিহঁতৰ চাৰ্ভিচখিনি প্ৰভাইড কৰে চ' ডেট ৱে ইউ কেন চে ডেট পাব্লিকৰ একাউণ্টেবিলিটি বাঢ়ি যায় ট্ৰান্সপাৰেঞ্চি কিয় আছে বিকজ আপুনি যদি চাই এনেকুৱা যোনবিলাক চাৰ্ভিচ ডেলিভাৰী চিষ্টেমছ আছে তাত ৰুলছ প্ৰচিডিউৰ্ছ থাকে স্কিমছ থাকে গ্ৰিভেঞ্চৰ কাৰণে বেলেগকৈ আপোনালোকৰ তাত মানে এড্ৰেছ কৰিব পাৰে আপোনালোকে অনলাইনে গ্ৰিভেঞ্চ আপুনি যদি কিবা এটা চাৰ্ভিচ ভালকৈ পোৱা নাই বা ইউ আৰ নট ছেটিছফাইড তেতিয়া আপুনি গ্ৰিভেঞ্চ দিব পাৰে ৰাইট তাৰপিছত পাৰ্টিচিপেটিভ হয় বিকজ ইয়াত আপোনালোকৰ কনচালটেশ্যন বা আপোনালোকৰ ইনভলভমেণ্ট আছে আপোনালোকে এতিয়া আগতে কি হৈছিলে টেবুল টু টেবুল বস্তুটো কৰি থাকে আপুনি এবাৰ দি দিলে তাৰপিছত আপুনি টানি লৈ গৈ থাকিব লাগিব ইয়াত আপুনি এবাৰতে দি দিলে গোটেই বস্তুটো ছিংগল উইণ্ড' হয় চ' এটা ডিপাৰ্টমেণ্টৰ পৰা আন এটা ডিপাৰ্টমেণ্টত যাব আপোনাৰ ট্ৰেক কৰি থাকিব পাৰে আপোনালোকে ইফ ইউ হেভ ইউজড দ্য অনলাইন পৰ্টেলছ তেতিয়া আপুনি জানিব যে কোনটো ডিপাৰ্টমেণ্টত আছে যেনেকৈ সেৱা সেতুত আপোনালোকে দেখিছে এপ্লাই কৰিলে ক'ত যায় কিমান দিনৰ ভিতৰত হ'ব সেই প্ৰগ্ৰেছ ট্ৰেক কৰি থাকিব পাৰে আপোনালোকে ঠিক আছে আপোনাৰ মোবাইলটো আহে গোটেইখিনি মেছেজ আহি থাকে কি হ'ল কি নহ'ল ঠিক আছে চ' ডেট মিনছ ইউৰ একাউণ্টেবিলিটি ট্ৰান্সপাৰেঞ্চি ইজ মেইনটেইনড ঠিক আছে আৰু পাৰ্টিচিপেটিভ কিয় কৈছে বিকজ তাত আপুনি ধৰক কিবা যদি ইছ্যুজ থাকে আপোনালোকে সেইটো জনাব পাৰে ঠিক আছে চ' তেনেকুৱা পাৰ্টিচিপেটিভ গভাৰ্নেন্স হয় চিটিজেন চেণ্ট্ৰিক গভাৰ্নেন্সৰ কাৰণে চাৰ্ভিচ ডেলিভাৰী ইম্প্ৰুভমেণ্ট বহুত দৰকাৰ হয় ঠিক আছে নাও লেটছ গো হেড উইথ দ্য চেলেঞ্জেছ কিছুমান চেলেঞ্জেছো আছে ইয়াত আপোনালোকৰ চিটিজেন চেণ্ট্ৰিক মডেলছবিলাকত যেনেকৈ ইটছ ডিভইড অফ পাৰ্টিচিপেটিভ মেকানিজমছ ঠিক আছে পাৰ্টিচিপেটিভ মেকানিজম যদি চাই ইটছ লিমিটেড টু গ্ৰিভেঞ্চ দিয়া আপোনালোকৰ বা ফিডবেক দিয়া সেইটোলৈকে আপোনালোকৰ আছে তাতকৈ বেছি এতিয়ালৈকে আগবঢ়োৱা নাই মেকানিজমবিলাক ঠিক আছে ফিডবেকছ দিব পাৰে বা এপিলছ কৰিব পাৰে ঠিক আছে এইকেইটা বস্তু ইনভলভ আছে এতিয়ালৈকে যদি চাই গভাৰ্নেন্সৰ ক্ষেত্ৰত ঠিক আছে তাৰপিছত প'ৰ ডিজাইন এণ্ড কণ্টেণ্ট এতিয়াও যদি চাই আপোনালোকৰ মানে যদিও চাই এতিয়া প্ৰগ্ৰেছিং ষ্টেজত আছে সেইকাৰণে বস্তুখিনি আপডেটেড হোৱা নাই কমপ্লিট হোৱা নাই গোটেইখিনি চাৰ্ভিচ আপোনালোকে পোৱা নাই ৰাইট চ' সেইটো হিচাপে ক'ব পাৰে যে দেৰ ইজ প'ৰ ইমপ্লিমেণ্টেশ্যন চ' অৰ ইউ কেন চে
শ্ল' ইমপ্লিমেণ্টেশ্যন আপুনি ক'ব পাৰে ঠিক আছে চ' কাৰণ কিয় চিটিজেন চাৰ্টাৰৰ ক্ষেত্ৰত আপোনালোকে জানে যে আপুনি এইটো এনফৰ্চ কৰিব নোৱাৰে গভৰ্ণমেণ্টৰ ওপৰত ৰাইট গভৰ্ণমেণ্টে যোনখিনি ছাৰ্ভিচ দিব বিচাৰে নটিফাইড ছাৰ্ভিচ দিব বিচাৰে আপোনালোকক তাৰ ওপৰতহে আপোনালোকে বা নটিফাইড হওক আননটিফাইড হওক চ' সেইখিনিহে আপোনালোকে ইউজ কৰিব পাৰিব ঠিক আছে লেক অফ পাব্লিক এৱেৰনেছ এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয় এতিয়াও বহুত মানুহে কি হয় কিবা কিবি এপ্লাই কৰিবলৈ কাৰণে অফিচলৈ গৈ থাকে ৰাইট এতিয়া ঘৰত বহি বহি আপোনালোকে কৰিব পাৰে চ' পাব্লিকো ইমান এৱেৰ হোৱা নাই এইবিলাক ক্ষেত্ৰত চাৰ্টাৰ্ছ আৰ ৰিয়েৰলি আপডেটেড এইটো এটা কথা হয় ন' প্ৰপাৰ কনচালটেশ্যন ইজ টেকেন তাৰপিছত মেজাৰেবল ষ্টেণ্ডাৰ্ডছ অফ ডেলিভাৰী আৰ ৰিয়েৰলি ডিফাইণ্ড লেক অফ ইণ্টাৰেষ্ট কেতিয়াবা কি হয় আপোনালোকৰ মানুহবিলাকৰ অলপ লেক অফ ইণ্টাৰেষ্ট হয় এপিল কৰিব দিগদাৰি পায় তেনেকৈ পৰি থাকে কিবা এটা ধৰক কিবা এপ্লাই কৰিলে পৰি আছে নাচায় চ' ইণ্টাৰেষ্টটো নাই তেনেকৈ আৰু যদি কিবা এটা ধৰক ৰিজেক্ট হ'ল তেতিয়াও এপিল কৰিব নাজানে বা ইণ্টাৰেষ্ট নাই ইউনিফৰ্মিটি ইন চিটিজেন চাৰ্টাৰ ঠিক আছে চ' চিটিজেন চাৰ্টাৰৰ ক্ষেত্ৰত যদি চাই ইউনিফৰ্মিটি মেইনটেইন কৰাটো দিগদাৰী হয় কাৰণ সব ছাৰ্ভিচ আপুনি সমানে দিব নোৱাৰে কিছুমান আপোনালোকৰ পিছত চাব আপোনালোকে গম পাব কিছুমান ছাৰ্ভিচ আপোনাৰ নটিফাইড ছাৰ্ভিচ থাকে কিছুমান আপোনালোকৰ আননটিফাইড ছাৰ্ভিচ থাকে ঠিক আছে চ' নটিফাইড ছাৰ্ভিচখিনি ARTPS নটিফাইড হয় কিন্তু বাকীখিনি কি হয় আননটিফাইড হয় চ' ইউনিফৰ্মিটি নাই কিয় কাৰণে চাওক এতিয়া নটিফাইড ছাৰ্ভিচ সেইবিলাক হয় য'ত আপোনালোকৰ যদি আপুনি যদি ছাৰ্ভিচখিনি টাইমত পোৱা নাই তেতিয়া আপুনি গ্ৰিভেঞ্চৰ কাৰণে এপ্লাই কৰিব পাৰে মানে আপুনি এপিল কৰিব পাৰে ঠিক আছে তাৰ কাৰণে আপোনালোকৰ এপিল কমিশ্যনছবিলাক আছে আপোনালোকৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এপিল কৰিব পাৰে ঠিক আছে কিন্তু আননটিফাইড ছাৰ্ভিচৰ ক্ষেত্ৰত আপুনি এপিল কৰিব নোৱাৰিব বিকজ দিজ আৰ আননটিফাইড ছাৰ্ভিচ ৰাইট চ' ইউনিফৰ্মিটি নাই মানে গোটেইখিনি ছাৰ্ভিচ যদি নটিফাই কৰি দিলেহেঁতেন তেতিয়া গোটেইখিনি ছাৰ্ভিচে সমানে গুৰুত্ব দিলেহেঁতেন ৰাইট চ' সেইটো কথা ইউনিফৰ্মিটি নাই নাও লেটছ টক এবাউট দ্য Sevottam মডেল যোনটো আমাৰ ইউজুৱেলি ষ্টেট গভৰ্ণমেণ্টবিলাকে Sevottam মডেলৰ যোনটো আপোনালোকৰ DARPG আমি চাইছিলোঁ অলপ আগতে ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড যোনটো আপোনালোকৰ পেঞ্চন গ্ৰিভিয়েঞ্চ হয় পেঞ্চন এণ্ড গ্ৰিভিয়েঞ্চ হয় চ' এই ডিপাৰ্টমেণ্টটোৱে এটা মডেল প্ৰপ'জ কৰিছিলে Sevottam মডেল ঠিক আছে যোনটো আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্টছবিলাকে নিজৰ গভাৰ্নেন্সৰ ক্ষেত্ৰত ইউজ কৰে ঠিক আছে ফৰ ছাৰ্ভিচ ডেলিভাৰী চ' Sevottam মডেল যদি চাই Sevottam ইজ এ জেনেৰিক ফ্ৰেমৱৰ্ক ফৰ এচিভিং এক্সেলেঞ্চ ইন পাব্লিক ছাৰ্ভিচ ডেলিভাৰী ইয়াত তিনিটা মডিউল আছে প্ৰথমতে চিটিজেন চাৰ্টাৰ অবভিয়াছলি চিটিজেনৰ এক্সপেক্টেশ্যনছখিনি ছাৰ্ভিচেছখিনি থাকিব এক নম্বৰ তাৰপিছত যদি ছাৰ্ভিচখিনি পাওঁতে বা কিবা অসুবিধা হয় তেতিয়া কি হয় আপোনালোকৰ গ্ৰেভেঞ্চৰ প্ৰভিজন আছে আপোনালোকৰ ৰাইট আৰু থাৰ্ডত আছে কেপাচিটি বিল্ডিং কিয় লাগে আপোনালোকৰ যাতে ইনফৰ্মেশ্যন ডিচিপেশ্যন হওক ঠিক আছে চ' ইনফৰ্মেশ্যন ডিচিপেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ এৱেৰনেছ বঢ়াব লাগিব ৰাইট চ' ইনফৰ্মেশ্যন ডিচিপেশ্যন আছে আপোনালোকৰ এণ্ড এৱেৰনেছ ক্ৰিয়েশ্যন তাৰ কাৰণে কি লাগে কেপাচিটি বিল্ডিঙৰ দৰকাৰ হয় ঠিক আছে মানুহৰ সজাগতাটো ইম্পৰ্টেণ্ট হয় নাও লেটছ কাম টু আৱাৰ টপিক ডেট ইজ আছাম ৰাইট টু পাব্লিক ছাৰ্ভিচ এক্ট 2012 চ' ইয়াত চাওক আপুনি অসমে কি কৰিছিলে আমাৰ আছাম গভৰ্ণমেণ্টে 2012তে ARTPS এক্টখন ইন্ট্ৰডিউচ কৰিছিলে অবজেক্টিভছ কি আছিলে টু প্ৰভাইড দ্য ডেলিভাৰী অফ নটিফাইড পাব্লিক ছাৰ্ভিচেছ টু দ্য পিপল অফ দ্য ষ্টেট অফ আছাম উইদিন দ্য ষ্টিপুলেটেড টাইম লিমিট ঠিক আছে ফৰ মেটাৰ্ছ কানেক্টেড হেয়াৰ উইথ এণ্ড ইনচিডেণ্টেল দেয়াৰ টু আৰু এই যদি এক্টখন চাই প্ৰথমতে আপোনালোকৰ যোনখিনি অল ডিষ্ট্ৰিক্টছৰ কাৰণে এইটো আছিলে এভেইলেবল বাট ইট ৱাজ নট এভেইলেবল ফৰ দ্য 6 শিডিউল এৰিয়াছ ঠিক আছে যোনখিনি আমাৰ 6 শিডিউল এৰিয়াৰ ভিতৰত যোনখিনি আমাৰ অট'নমাছ ডিষ্ট্ৰিক্টছ কেইখন আছে তিনিখন ৰাইট যেনেকৈ BTC তাৰপিছত ডিমা হাছাও অট'নমাছ কাউন্সিল যোনখন আছিলে আপোনালোকৰ কাৰ্বি আংলং অট'নমাছ তাত এভেইলেবল নাছিলে বাট নাও দিছ এক্ট হেজ বিন এক্সটেণ্ডেড টু দিছ এৰিয়াছ এজ ৱেল অ'কে তাৰপিছত 2019 তাৰ এমেণ্ডমেণ্ট হ'লে এক্টখনৰ তাত যদি চাই কিছুমান কি প্ৰভিজনছ আছে এক্টখনৰ আণ্ডাৰ ডেট মিনছ যোনটো আপোনালোকৰ ARTPS নটিফাইড ছাৰ্ভিচ হয় পাব্লিক ছাৰ্ভিচ হয় সেইখিনি এটা স্পেচিফাইড টাইম ফ্ৰেমৰ ভিতৰত দিয়া হ'ব আমি চাম এক্সাম্পলৰ সৈতে পিছত তাৰপিছত চাওক ৰাইট টু গেট একনলেজমেণ্ট ৰিচিপ্ট যদি আপোনালোকক কিবা এটা ছাৰ্ভিচ বা এপ্লিকেশ্যন আপোনালোকে ছাবমিট কৰিছে চ' ইউ হেভ টু গেট আ একনলেজমেণ্ট ৰিচিপ্ট আগতে একনলেজমেণ্ট ৰিচিপ্টৰ অলপ ইছ্যু আছিলে পিছত যেতিয়া 2018ত কি কৰিলে এইটো কম্পালচৰি কৰি দিলে যে একনলেজমেণ্ট ৰিচিপ্টবিলাক কম্পালচৰিলি দিবই লাগিব লগে লগে ঠিক আছে তাৰ উপৰিও ডেজিগনেটেড পাব্লিক ছাৰ্ভেণ্টছ কিছুমান বনোৱা হৈছিলে ফৰ নটিফাইড পাব্লিক ছাৰ্ভিচেছ ঠিক আছে তাৰপিছত দেয়াৰ ৱাজ এ প্ৰভিজন অফ এপিল টু দ্য এপিলেট অথৰিটি ইন কেছ অফ নন ৰিচিপ্ট অফ নটিফাইড পাব্লিক ছাৰ্ভিচেছ যদি আপোনালোকৰ নটিফাইড পাব্লিক ছাৰ্ভিচেছ যোনখিনি আছে সেইখিনি যদি আপুনি নাপায় টাইমত তেতিয়া আপোনালোকে কি কৰিব পাৰে ইউ কেন এপিল টু দ্য এপিলেট অথৰিটিজ অ'কে চ' আপোনাৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এপিল তেনেকৈ থাকে আমি চাম পিছত
তাৰপিছত there is a provision for second appeal in case the applicant is not satisfied with the decision of the appellate authority মানে থাৰ্ড এপিলৰ যোনটো কনচেপ্ট হয় সেইটো যদি চাই আফটাৰ 2019 আহিছিলে কাৰণ ARTPS কমিশ্যনখন গঠন কৰা হোৱা নাছিল ঠিক আছে সেই কমিশ্যনখনে আপোনাৰ থাৰ্ড এপিলখিনি চাই মানে ফাৰ্ষ্ট এপিল এজন ডেজিগনেটেড অফিচাৰ থাকিব তেনেকৈ ছেকেণ্ড এপিলত কি হ'ব আপোনাৰ যোনজন হেড অফ দ্য ডিপাৰ্টমেণ্ট হয় বা হেড অফ দ্যাট পাৰ্টিকুলাৰ যোনটোৰ লগত গ্ৰিভেন্সটো জড়িত হয় তেখেতৰ তাত যাব তেখেতৰ তাতো যদি চল্ভ নহয় তেতিয়া থাৰ্ড এপিলত আপোনাৰ কি হয় ARTPS কমিশ্যনৰ তাত যায় চ' 2019লৈকে যদি চাই ছেকেণ্ড এপিলতে ৰখি যায় চ' ছেকেণ্ড এপিলৰ পিছত কি হয় আপোনালোকৰ যদি আপোনালোকে ছেকেণ্ড এপিলৰ লগত ছেটিছফাইড নহয় তেতিয়াহ'লে আপোনালোকে থ্ৰু ৱে অফ মানে হায়াৰ এপিল আপুনি হাইকোৰ্ট যাব পাৰে ঠিক আছে চ' তাৰপিছত যদি চাই গভৰ্ণমেণ্ট অফ আছাম হেড টেকেন এ লট অফ গভাৰ্নেন্স ইনিচিয়েটিভছ আপোনালোকে জানে এতিয়া ৰিচেণ্টলি আৰু যদি চাই এই গোটেই ছাৰ্ভিচবিলাক বেলেগ বেলেগ মানে স্কেটাৰ্ড হৈ আছিলে ঠিক আছে চ' কোনোবা এটা যেনেকৈ ধৰক আপোনালোকৰ ফৰ এক্সাম্পল মই উদাহৰণ হিচাপে কৈছোঁ যেনেকৈ আপোনালোকে ধৰক আগতে এই যে আমাৰ PRC এপ্লাই কৰিবলৈ কাৰণে ধৰক বেলেগ ছিষ্টেম আছিলে তেনেকৈ আপোনালোকৰ ধৰক আমি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ড যোনটো বনাওঁ ঠিক আছে এমপ্লয়মেণ্ট কাৰ্ড যোনখন বনাওঁ তাৰ কাৰণে পৰ্টেল বেলেগ আছিলে চ' গোটেইখিনি বস্তু কি কৰিলে ইণ্টিগ্ৰেট কৰিলে আৰু 2021ত এটা নতুন পৰ্টেল লঞ্চ কৰিলে সেৱা সেতু বোলা ঠিক আছে আৰু এই সেৱা সেতু পৰ্টেলত আপুনি গোটেইখিনি ছাৰ্ভিচ মানে পাব চ' এভৰি ছাৰ্ভিচ ৱাজ ইণ্টিগ্ৰেটেড ইন দিছ পৰ্টেল ঠিক আছে যাতে আপুনি বেলেগ বেলেগ জেগাত যাব নালাগে বেলেগ বেলেগ ৱেবছাইট চাই থাকিব নালাগে এটা পৰ্টেলৰ ভিতৰতে গোটেইখিনি ছাৰ্ভিচ লৈ আহিলে ঠিক আছে এতিয়া চাওক সেৱা সেতুৰ যদি কথা কওঁ তাৰ কি হয় আপোনালোকে জানে ইটছ এ চিটিজেন চেন্ট্ৰিক ছাৰ্ভিচ ডেলিভাৰী প্লেটফৰ্ম আৰু ডেফিনেটলি ইট ইজ লাইক ইটছ এ ব্ৰিজ উইচ লাইক যোনে কি কৰে আপোনাৰ চিটিজেন আৰু গভৰ্ণমেণ্ট ছাৰ্ভিচেছৰ মাজত এটা ব্ৰিজ হিচাপে কাম কৰে যদি এতিয়া বৰ্তমান চাই আপোনালোকে এজ অফ 2024 আমি ডিচেম্বৰৰ কথা কৈ আছোঁ এতিয়া বৰ্তমান 432টা চিটিজেন চেন্ট্ৰিক ছাৰ্ভিচ আছে 281টা বিজনেছ ৰিলেটেড ছাৰ্ভিচ আছে 13টা ইউটিলিটি ছাৰ্ভিচ আছে আৰু 5টা গভৰ্ণমেণ্ট স্কিমছ আছে চ' আই থিংক এইবিলাক পিছত বঢ়াব চাগে এতিয়া বৰ্তমান যিমান গভৰ্ণমেণ্ট স্কিম চলি আছে বাকীবিলাকতো আপোনালোকে জানে অফলাইন ফৰ্ম বা তেনেকুৱা লাইক ফৰ্মছ থাকে যিবিলাক ফিল আপ কৰি আপোনালোকে পঠাব লাগে বা বেলেগ বেলেগ পৰ্টেল আছে তাত কৰিব লাগে হয়তো ইয়াৰ আণ্ডাৰটো লাহে লাহে বাঢ়ি যাব এইবিলাক ঠিক আছে কাৰণ বেলেগ বেলেগ ছাৰ্ভিচ বা স্কিমছবিলাক এটা পৰ্টেলৰ ভিতৰত অনাৰ চেষ্টা কৰি আছে গভৰ্ণমেণ্টে ঠিক আছে এইটো ডেভেলপ কোনে কৰিছিলে আপোনালোকৰ ইট ৱাজ ডেভেলপ দিছ পৰ্টেল সেৱা সেতু ৱাজ ডেভেলপ বাই দ্য নেশ্যনেল ইনফৰ্মেটিক্স চেণ্টাৰ NIC আছাম এণ্ড এইটো ইমপ্লিমেণ্ট কোনে কৰিছে এতিয়া বৰ্তমান কোনে চলাইছে AITEC এণ্ড CST ছ'চাইটি যোনটো আপোনালোকৰ IT ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আহে গভৰ্ণমেণ্ট অফ আছাম ঠিক আছে নেক্সট লেটছ চি যে আপোনালোকৰ এই ছাৰ্ভিচখিনি বাহিৰে আপুনি ইয়াত কি কৰিব পাৰে এই ছাৰ্ভিচখিনি বাহিৰে আপোনালোকে এপিল কৰিব পাৰে দেখিছেনে ইয়াত এপিল আছে এটা গ্ৰিভিয়েঞ্চ আছে ছাপ'জ আপোনাৰ যদি কিবা এটা ধৰক কাৰোবাৰ এগেইনষ্টত কিবা কমপ্লেইন দিব লাগে ইউ কেন ইউজ দিছ গ্ৰিভিয়েঞ্চ আৰু কিবা এটা ছাৰ্ভিচ ধৰক আপুনি টাইমত যদি পোৱা নাই তেতিয়া আপুনি এইটো ইউজ কৰিব পাৰে ঠিক আছে দুইটাই কাম বেলেগ বেলেগ হয় মনত ৰাখিব চ' এপিল কেতিয়া ইউজ কৰিব ইফ ইউ আৰ নট ছেটিছফাইড উইথ দ্য লাইক ছাৰ্ভিচ যদি আপোনাৰ টাইমত হোৱা নাই তেতিয়া এপিললৈ যায় গ্ৰিভিয়েঞ্চ তেতিয়া দিয়ে যদি কাৰোবাৰ পাব্লিক অথৰিটি এগেইনষ্টত আপুনি কিবা যদি ধৰক কিবা কমপ্লেইন দিব বিচাৰিছে তেতিয়াহে ইয়াত যাব ঠিক আছে অ'কে চ' let's now see the types of services so as per the time of delivery যদি চাই মানে কিমান দিনৰ ভিতৰত বা কিমান টাইমৰ ভিতৰত শেষ হ'ব ছাৰ্ভিচেছ দুটা প্ৰকাৰ হয় এটা হ'ল আননটিফাইড ছাৰ্ভিচ এটা ARTPS নটিফাইড ছাৰ্ভিচ আননটিফাইড ছাৰ্ভিচ কোনখিনি হয় যাৰ কোনো ফিক্সড টাইমলাইন নাই ঠিক আছে ডেট মিনছ আপুনি যদি ইয়াত এপ্লাই কৰে সেৱা সেতু আণ্ডাৰত যদি আপোনালোকৰ ছাৰ্ভিচখিনি লিষ্টত চাইটত আহিয়ে যায় কোনখিনি নটিফাইড হয় কোনখিনি আননটিফাইড যদি আপুনি যোনটো এপ্লাই কৰিছে এইটো যদি আননটিফাইড ছাৰ্ভিচ হয় ডেট মিনছ আপুনি এইটো কাৰণে ARTPS-ত এপিল কৰিব নোৱাৰে ঠিক আছে চ' ইউৰ এপিল ইজ ইনভেলিড ঠিক আছে চ' ইউ কেনট এপিল ইয়াত যে আমি চাইছিলোঁ এপিল কৰা এই এপিলটো কৰিব নোৱাৰিব আপোনালোকে ইন দিছ কেছ অ'কে চ' ইউ কেনট এপিল নেক্সট যদি চাই নটিফাইড ছাৰ্ভিচ যোনখিনি হয় ইয়াত কি কৰিব পাৰে আপোনালোকে অবভিয়াছলি এইটো যদি টাইমত নাপায় তেতিয়াহ'লে ইউ কেন গ' ফৰ এপিলছ অ'কে চ' এনেই নৰ্মেলি যদি চাই আপোনালোকক মই এক্সাম্পল হিচাপে লৈ আহিছোঁ এই ডেটবিলাক ভেৰি কৰে আপোনালোকৰ বহুতে ভাবি চাগে 30 days বা 90 days থাকে নেকি most of the service যদি চাই 30 days 15 days আৰু 90 daysত থাকে কিন্তু কিছুমান আছে যোনবিলাকৰ টাইম লিমিট 10 daysও আছে মানে 10 দিনৰ ভিতৰত আপোনাৰ শেষ হ'ব ঠিক আছে আৰু এইবিলাক নটিফাইড ছাৰ্ভিচ হয় যেনেকৈ আপোনালোকে যদি ডুপ্লিকেট পাছ চাৰ্টিফিকেট ইছ্যু কৰিবলৈ কাৰণে এপ্লাই কৰে ঠিক আছে চ' 10 daysৰ ভিতৰত আপোনাৰ যদি কমপ্লিট নহয় দেন ইউ কেন গ' টু দ্য এপিল বুজিছেনে তাত আপোনালোকে কৰিব পাৰে মানে ধৰক 10 daysৰ পিছত আহিও গ'ল ঠিক আছে তাৰপিছত আপুনি কি কৰিব পাৰিব ইউ কেন গ' ফৰ এপিল কৰিলে কি হ'ব আপোনালোকৰ তেতিয়া আচ্ছা আৰু এটা কথা এপিল কিয় কৰিব আপোনালোকে ছাপ'জ আপোনাৰ যদি টাইমত হোৱা নাই মানে টাইমত হৈছে বাট টাইমত হোৱা নাই যদি হৈছে এনেকুৱা হ'ব পাৰে দুটা কণ্ডিশ্যন আহিব পাৰে চাওক এটা হ'ব পাৰে মানে টাইমত হোৱা নাই
টাইমত হোৱা নাই ধৰক আৰু এটা কণ্ডিশ্যন কি হ'ব পাৰে ইফ ইউ আৰ নট ছেটিছফাইড উইথ দ্য যোনটো আপোনাৰ ধৰক যি এপিল ধৰক যোনটো এতিয়া পাছ চাৰ্টিফিকেট বনাব আপুনি দিছিলে ছাপ'জ আপোনাৰ ৰিজেক্ট হৈ গ'ল ইফ ইউ আৰ নট ছেটিছফাইড উইথ দিছ তেতিয়াহে এপিল কৰিব পাৰে ঠিক আছে আৰু যদি টাইমত সিহঁতে দিয়া নাই তেতিয়াও আপুনি তেতিয়া আপুনি গ্ৰিভেন্সো দিব পাৰে বা আপুনি এপিলো কৰিব পাৰে ঠিক আছে এগেইনষ্ট দ্য পাৰ্টিকুলাৰ অফিচাৰ যোনে আপোনাৰ তাত লিখি দিয়ে কোনে আপোনাৰ এপ্লিকেশ্যনখন চাই আছে কাৰ তলত আছে গোটেইখিনি ট্ৰেক কৰি থ'ব পাৰে আপুনি চ' তেখেতৰ এগেইনষ্টত আপুনি টাইমত কমপ্লিট কৰা নাই কাৰণে ইউ কেন লঞ্চ এ গ্ৰিভেন্স অ'কে অৰ ইফ ইউ আৰ নট ছেটিছফাইড দেন ইউ কেন গ' ফৰ এপিল চ' মনত ৰাখিব দুইটা বস্তু বেলেগ হয় টাইমত যদি শেষ কৰা নাই তেতিয়া আপুনি কি কৰিব পাৰে নট উইদিন টাইম তেতিয়া আপুনি কি কৰিব পাৰে ইউ কেন গ' ফৰ গ্ৰিভেন্স যিটো আমি চাইছিলোঁ এইটো ৰাইট চ' এইটো যেতিয়া টাইমত কমপ্লিট নকৰে তেতিয়া আপুনি কমপ্লেইন দিব পাৰে এগেইনষ্ট দ্যাট পাৰ্টিকুলাৰ অফিচাৰ আৰু এপিল কেতিয়া কৰিব ইফ ইউ আৰ নট ছেটিছফাইড উইথ দ্য প্ৰচেছ হয়তো আপুনি কিবা এটা বস্তু বিচাৰিব পাৰে আপুনি ৰাইট কিন্তু সেইটো ধৰক আপুনি ছেটিছফেক্টৰী আনচাৰ নাপালে বা আপোনাৰ ধৰক এপ্লিকেশ্যনখন ৰিজেক্ট হৈ গ'ল এপ্লিকেশ্যনখন যদি ৰিজেক্ট হয় তেতিয়া আপুনি এপিল কৰিব পাৰে যে কিয় ৰিজেক্ট হ'ল আৰু মোক দিব লাগে ৰাইট চ' তেনেকুৱা কথা চ' 14 ডেইজৰ ভিতৰত যোনবিলাক ছাৰ্ভিচ আছে এইবিলাক হ'ল যেনেকৈ PRC ফৰ হায়াৰ এডুকেশ্যন 15 ডেইজৰ ৱৰ্কিং ডেইজৰ ভিতৰত যদি চাই যেনেকৈ এড্ৰেছ চেঞ্জ ইন RC আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বাইকৰ বা গাড়ীৰ তাৰপিছত 30 ডেইজ যদি চাই তাৰ ভিতৰত আপুনি যেনেকৈ ইফ ইউ আৰ এপ্লাইং ফৰ এ লাইক ল' টেনশ্যন কানেকশ্যনৰ কাৰণে ডেট ইজ LT কানেকশ্যনৰ কাৰণে যদি আপুনি APDCLত এপ্লাই কৰে ঠিক আছে চ' তেতিয়া 30 ডেইজ লাগে 90 ডেইজ ক'ত লাগে আপোনালোকৰ ফৰ এলটমেণ্ট চাৰ্টিফিকেটটো পিৰিয়ডিক পাট্টা আৰু কিছুমান টাইম লিমিটৰ ভিতৰতো যদি নটিফাইড ছাৰ্ভিচো চাই তাৰ ভিতৰতো আপুনি কিছুমান পাব মই চেক কৰিছিলোঁ কিছুমান কি হয় আপোনালোকৰ নট এপ্লিকেবল বুলি আহে মানে আপোনাৰ কিছুমান ছাৰ্ভিচ কি হয় লগে লগে হৈ যায় সেইবিলাকত নট এপ্লিকেবল লিখা থাকে ঠিক আছে ইনষ্টেণ্ট হৈ যায় ফৰ এক্সাম্পল আপুনি যদি চাই if you are applying for PRC if you are applying for employment exchange certificate right so আপোনাৰ তেতিয়া লগে লগে হৈ যায় so এইবিলাক কিছুমান ক্ষেত্ৰত আপোনাৰ নট এপ্লিকেবল লিখা থাকে ঠিক আছে নেক্সট লেটছ গো টু টাইপ অফ ছাৰ্ভিচ বেছড অন কাইণ্ড অফ ছাৰ্ভিচ মানে কেনেকুৱা কাইণ্ডত আপুনি কিহৰ কাৰণে ইউজ কৰি আছে ইফ ইট ইজ চিটিজেন যদি বেছড হয় চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ হয় আপোনাৰ যেনেকৈ এড্ৰেছ চেঞ্জ কৰিব লাগে আপোনাৰ RCত সেই তেতিয়া আপুনি চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ ক'ব পাৰে বিজনেছ চেণ্ট্ৰিক ছাৰ্ভিচ কোনবিলাক হয় যেনেকৈ ইফ ইউ আৰ লাইক যদি আপোনালোকে কিবা ফেক্টৰী লাইচেঞ্চত কিবা চেঞ্জ কৰিব বিচাৰিছে এমেণ্ডমেণ্ট এটচেট্ৰা ঠিক আছে চ' তেতিয়া আপোনালোকে বিজনেছ ছাৰ্ভিচখিনি এভেইল কৰিব পাৰে ইউটিলিটি ছাৰ্ভিচ কোনবিলাক আহে যেনেকৈ ইফ ইউ আৰ গোয়িং ফৰ বিল পে'মেণ্ট ৰিলেটেড টু যেনেকৈ ৱাটাৰ বিল পে'মেণ্ট দিব পাৰে আপোনালোকে স্কিমছো 5টা আছে ঠিক আছে যেনেকৈ এতিয়া বৰ্তমান যদি চাই মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা এইটো এতিয়া বৰ্তমান নটিফাইড RTPS ছাৰ্ভিচৰ আণ্ডাৰত আহে ঠিক আছে সেৱা সেতুত তাৰপিছত আমি চাম 2024 এতিয়া এমেণ্ডমেণ্ট কি হৈছিলে চ' 2024 এমেণ্ডমেণ্ট হৈছে আপোনালোকে জানে ৰিচেণ্টলি 25 ছেপ্টেম্বৰ 2024 তাৰ আগতে এখন অৰ্ডিনেঞ্চ হিচাপে চলি আছে আপোনালোকে জানে চাগে ঠিক আছে গভৰ্ণৰে অৰ্ডিনেঞ্চ দিয়ে আপোনালোকৰ তাৰপিছত যেতিয়া আপোনালোকৰ ছেপ্টেম্বৰ 2024 কি হ'ল ফাইনেলি আমাৰ মানে লেজিসলেটিভ এছেম্বলিৰ পৰা পাছ হৈ গ'ল আৰু গভৰ্ণৰে এছেণ্ট দিছিলে অ'কে চ' ইট বিকেম আ এক্ট এমেণ্ডমেণ্ট এক্ট এতিয়া চাওক ইয়াত কি হৈছে আপোনাৰ 3-tier এপিল চিষ্টেম এটা মানে ফাইনেলি হৈ গ'ল আগতে আপুনি চাইছিলে 2019লৈকে কি আছিলে 2-tier আছিলে চ' 3-tier তেতিয়াও আছিলে কিন্তু ARTPS কমিশ্যনে চোৱা নাছিলে মানে কেনেকুৱা হৈছিলে আপোনালোকৰ ফাৰ্ষ্ট এপিল আপুনি কৰিলে এজন অফিচাৰে চালে যেনেকৈ আপুনি RTI কৰে চিমিলাৰলি RTIটো তেনেকুৱা হয় পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ এজন থাকে PIO তাৰপিছত ছেকেণ্ড এপিললৈ যায় ইয়াতো ছেকেণ্ড এপিল যায় ৰাইট তাৰপিছত ইয়াত থাৰ্ড এপিললৈ যায় এনেকুৱা হয় ইয়াত থাৰ্ড এপিল যায় চ' ইয়াত থাৰ্ড এপিলত আপোনালোকৰ কি হ'ব ৰাইট লাইক আপোনালোকৰ RTI কমিশ্যনাৰে চাব ঠিক আছে তেখেতৰ তাত যায় বাট ইয়াত কি হৈ আছিলে আপোনালোকৰ RTI কমিশ্যন দিছ আই মিন লাইক কোনো কমিশ্যন পাৰ্টিকুলাৰ কমিশ্যন হোৱা নাই বনোৱা নাছিলে চ' বিকজ প্ৰভিজনটো আছিলে কিন্তু বনোৱা হোৱা নাছিলে কাৰণ কিছুমান তাত চেঞ্জেছ আনিবলগীয়া আছিলে চ' ফাইনেলি এই বিলখন যিটোকে যেতিয়া অৰ্ডিনেঞ্চ হিচাপে কাম কৰি আছিলে তেতিয়াই কমিশ্যনটো কথাখিনি গোটেইখিনি ক্লিয়াৰ হৈ গ'ল তাৰপিছত ডেজিগনেট কৰা হ'ল মানুহক চ' RTPS কমিশ্যন যোনটো হয় সেইটো কমপ্লিট হ'ল ঠিক আছে চ' RTI কমিশ্যন যেনেকৈ থাকে ইয়াত RTPS কমিশ্যন থাকিব আমাৰ ঠিক আছে এতিয়া আছাম হয় সেইকাৰণে ARTPS বুলি কয় ইয়াত এই মানে আছাম অ'কে এতিয়া ইয়াত কি হ'ব 3-tier যোনটো এপিল চিষ্টেম সেইটো কমপ্লিট হৈ গৈছে এতিয়া আৰু ইয়াত যদি চাই ইট ফেচিলিটেটছ এপিল বাই দ্য এপ্লিকেণ্টছ চ' এপিলখিনিতো চাইহে তাৰ উপৰি যদি চাই ইট এনচিয়'ৰ্ছ ডেট দ্য ডেজিগনেটেড পাব্লিক ছাৰ্ভিচ প্ৰভাইডাৰ্ছ এণ্ড এপিলেট অথৰিটিজ কেন ফাইল এপিলছ ফৰ ৰিজনিং অৰ জাষ্টিফিকেশ্যন ডেট মিনছ আগতে কি আছিলে আপোনালোকৰ ছাৰ্ভিচ ডেলিভাৰীৰ ওপৰত আপোনালোকে দিব পাৰে হয়নে কিন্তু এতিয়া তাৰ স্ক'পটো বঢ়াই দিছে আপোনালোকে ছাৰ্ভিচ ডেলিভাৰী যদি নাপায় তেতিয়াতো আপুনি ধৰক যাব পাৰি থাৰ্ড এপিললৈকে তাৰ উপৰিও যদি আপুনি কিবা জাষ্টিফিকেশ্যন বিচাৰে সেইটো ক্ষেত্ৰতো আপোনালোকে ARTPS কমিশ্যনৰ তাত যাব পাৰে জাষ্টিফিকেশ্যন মানে ধৰক এইটো কিয় এনেকুৱা হ'ল বা মোৰ এপ্লিকেশ্যনখন কিয় ৰিজেক্ট হ'ল সেই জাষ্টিফিকেশ্যনটো যদি বিচাৰে
ঠিক আছে তেতিয়া আপুনি সেই জাষ্টিফিকেশ্যনৰ কাৰণেও এপিল কৰিব পাৰে এতিয়া আমি চাই যাওঁ এটা এটাকে এপিলেট অথৰিটিখিনি ফাৰ্ষ্ট এপিলেট অথৰিটি কোন হয় চ' এজন অফিচাৰ বুলি ডেজিগনেট কৰা হয় তেখেতক ঠিক আছে চ' এপিলেট অথৰিটি ফাৰ্ষ্ট এপিলেট অথৰিটি এজন অফিচাৰ বুলি ডেজিগনেশ্যন দিয়া হয় চ' এই অফিচাৰজন ক'ৰ হ'ব that person belongs to the local authority বা লোকেল সেল্ফ গভৰ্ণমেণ্ট যদি হয় কোনোবা মিউনিচিপাল অফিচাৰ হ'ব পাৰে বা পঞ্চায়তৰ কোনোবা এজন মেম্বাৰ হ'ব পাৰে ৰাইট দে আৰ ডেজিগনেটেড এজ ফাৰ্ষ্ট এপিল অথৰিটি so they will receive a financial assistance from the state government for serving this role as a first appellate authority so ইয়াত মনত ৰাখিবা এপ্লিকেণ্টৰ এটা এগ্ৰিভড যোনজন ডেজিগনেটেড পাব্লিক ছাৰ্ভেণ্ট হয় যদি তেখেতে ধৰক আপোনাৰ ধৰক মানে ধৰক কিবা এটা ছাৰ্ভিচ পোৱা নাই টাইমলি বা ধৰক ইফ দে আৰ নট ছেটিছফাইড উইথ দ্য ছাৰ্ভিচ দেন দে কেন এপিল টু দ্য লাইক ইউ ন' দিছ ফাৰ্ষ্ট এপিলেট অথৰিটি আৰু যদি ফাৰ্ষ্ট এপিলেট অথৰিটি কামখিনি নকৰে তেতিয়া কি হ'ব দে কেন এপ্ৰ'চ টু দ্য ছেকেণ্ড অথৰিটি কিন্তু ফাৰ্ষ্ট অথৰিটি যোনটো এপিলেট অথৰিটি হয় সিহঁতে আপোনালোকৰ অলমষ্ট 30 days মান লগাই টাইম চ' 30 days ভিতৰত যদি সিহঁতে মানে ছাৰ্ভিচখিনি পাই যায় এণ্ড দে আৰ নট ছেটিছফাইড তেতিয়া সিহঁতে এপিল কৰিব পাৰে টু দ্য ছেকেণ্ড অথৰিটি কিন্তু এইটো কৰিব লাগিব উইদিন 60 days ফ্ৰম দ্য ডেট অফ ৰিচিপ্ট অফ দ্য অৰ্ডাৰ অফ দ্য ফাৰ্ষ্ট এপিলেট অথৰিটি মানে ধৰক আজি যদি আপোনাৰ 3rd ডিচেম্বৰ হয় ৰাইট 2024 চ' ইয়াৰ পৰা আপুনি যদি চাই 60 days আজি যদি আপুনি ধৰক ফাৰ্ষ্ট অথৰিটি যদি আপোনালোকে ধৰক ৰিচিপ্টটো পাইছে ঠিক আছে চ' তেখেতৰ যদি মানে ৰিচিপ্টখনৰ লগত যদি আপুনি ছেটিছফাইড নহয় তেতিয়া আপুনি কি কৰিব আপোনালোকে নেক্সট 60 days ভিতৰত আপুনি ছেকেণ্ড এপিলটো কৰিব পাৰিব কিন্তু 61 day যদি হৈ যায় তেতিয়া আপুনি কৰিব নোৱাৰিব মনত ৰাখিব অ'কে চ' উইদিন 60 days মানে যেতিয়া আপুনি ৰিচিভ কৰিব সেই অৰ্ডাৰটো ফাৰ্ষ্ট এপিল অথৰিটি যোনটো অৰ্ডাৰ হয় সেইটো যদি ৰিচিভ কৰে আজি চ' আজিৰ পৰা 60 days ভিতৰত আপুনি ছেকেণ্ড এপিলটো কৰিব পাৰিব অ'কে চ' ছেকেণ্ড এপিলেট অথৰিটি কোন হয় ইটছ দ্য হেড অফ দ্য এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট এতিয়া যোনটো ডিপাৰ্টমেণ্টত আপুনি ধৰক গ্ৰিভেঞ্চ দিছে যদি পঞ্চায়তৰ লগত ৰিলেটেড হয় তেতিয়া PNRD যোনজন এডমিনিষ্ট্ৰেটিভ হেড হয় তেখেত হ'ব ঠিক আছে চ' ডেট পাৰ্চন উইল বি দ্য ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ অথৰিটি আৰু এই ছেকেণ্ড এপিলেট অথৰিটি কি কৰিব পাৰিব এই কেছটো উইদিন 60 to 75 days ল'ব পাৰে টাইম ডেট মিনছ আপুনি এতিয়া ধৰক আজি 3rd ডিচেম্বৰ হয় আজি আপুনি পালে 60 দিনৰ ভিতৰত আপুনি ধৰক মাজতে ফাইল কৰি দিলে সেই যোনটো ছেকেণ্ড এপিলেট অথৰিটি হয় সিহঁতে 60 দিনৰ পৰা 75 daysলৈকে টাইম ল'ব পাৰে ঠিক আছে আৰু ইয়াত এটা এক্সেপশ্যন আছে মনত ৰাখিব ছেকশ্যন 3 যোনখন হয় আপোনাৰ ARTPS এক্টৰ ARTPS এক্ট যোনখন হয় তাৰ যদি ছেকশ্যন 3 চাই আপোনালোকে ইয়াত কৈছে যদি ইন কেছ অফ ইলেকশ্যনছ যদি ক'ৰবাত ইলেকশ্যনৰ সময় হয় বা আপোনালোকৰ ক'ৰবাত ধৰক নেচাৰেল কেলামিটি যদি হৈ আছে as per clause D of section 2 of the Assam Disaster Management Act 2005 তেতিয়া আপোনাৰ কি হ'ব পাৰে এই টাইমটো এক্সটেণ্ড আৰু হ'ব পাৰে ঠিক আছে ইউজুৱেলি 60 to 75 days ভিতৰত হয় কিন্তু যদি ক'ৰবাত ইলেকশ্যন চলে বা ক'ৰবাত নেচাৰেল ডিজাষ্টাৰ হৈছে কেলামিটিজ আহিছে তেনেকুৱা জেগাৰ যদি কোনোবা অথৰিটি হয় তেতিয়া এই এডমিনিষ্ট্ৰেটিভ হেডজনে কি কৰিব পাৰে 75 days আৰু প্লাছ টাইম ল'ব পাৰে ঠিক আছে মানে ইয়াতকৈ বেছি ল'ব পাৰে আৰু 15 দিন 20 দিন এনেকৈ ল'ব পাৰে এইটো ফিক্স নহয় এইটো ডিপেণ্ড কৰে সেই ডিজাষ্টাৰটো কেতিয়া শেষ হয় বা তেখেতৰ দায়িত্ব কেতিয়া শেষ হ'ব তেনেকুৱা এতিয়া চাওক যদি কোনোবা ক্ষেত্ৰত কোনোবা পাব্লিক অথৰিটি অফিচাৰ যদি এভেইলেবল নহয় তেতিয়া এটা প্ৰভিজন আছে লিংক অফিচাৰ্ছবিলাকৰ এতিয়া লিংক অফিচাৰ কোন হয় দে আৰ ইউ কেন চে টেম্পৰেৰী পাব্লিক অথৰিটিজ যোনে আপোনালোকৰ ধৰক কেছটো চাই ঠিক আছে তাৰ উপৰি যদি চাই এপ্লিকেণ্ট অৰ এগ্ৰিভ ডেজিগনেটেড পাব্লিক ছাৰ্ভেণ্ট মে মেক এ থাৰ্ড এপিল যদি আপুনি ছেকেণ্ড এতিয়া ধৰক আপুনি ছেকেণ্ড যোনটো এপিলেট অথৰিটি হয় যেনেকৈ হেড অফ দ্য এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট তেখেতে নিজৰ ভাৰ্ডিকটো দি দিলে বাট ইউ আৰ নট ছেটিছফাইড এণ্ড ইউ ৱান্ট টু গ' ফৰ দ্য থাৰ্ড এপিল তেতিয়া আপুনি থাৰ্ড এপিল কেতিয়া কৰিব পাৰিব সিহঁতৰ ছেকেণ্ড এপিলি যে আপোনাক দিব অৰ্ডাৰটো তাৰ 90 পৰা 120 days ভিতৰত আপুনি থাৰ্ড এপিলটো কৰিব পাৰিব ঠিক আছে যেনেকৈ ইয়াত ফাৰ্ষ্টৰ পৰা ছেকেণ্ড এপিল কৰিবলৈ কাৰণে উইদিন 60 days অফ দ্য অৰ্ডাৰ আপুনি কৰিব পাৰে তেনেকৈ ছেকেণ্ডৰ পৰা থাৰ্ড এপিল যাওঁতে উইদিন 90 to 100 days আপুনি এপিল কৰিব পাৰে যদি 120 দিনৰ আপুনি ধৰক আজি যেনেকৈ 3rd ডিচেম্বৰ আজি যদি পালে আপুনি অৰ্ডাৰটো ঠিক আছে আৰু যদি আপুনি 4 মাহৰলৈকে আপুনি ধৰক এতিয়া এপ্ৰিললৈকে ধৰক মাৰ্চলৈকে ধৰি লওক বা এপ্ৰিললৈকে ধৰক চ' এপ্ৰিলৰ 3rd মানে এপ্ৰিল 4th যদি আপুনি এপ্লাই কৰে সেইটো নহ'ব কিয় বিকজ 120 days পাৰ হৈ যাব বুজিছে চাগে কথাটো চ' 4 মাহৰ ওপৰ হ'ব নোৱাৰে অ'কে তাৰপিছত যদি চাই থাৰ্ড এপিলেট অথৰিটি কি হয় চ' থাৰ্ড এপিলেট অথৰিটি কোন হয় চাওক এই থাৰ্ড এপিলেট অথৰিটিও আগতে এজন অফিচাৰ পাব্লিক অথৰিটি আছিলে কিন্তু এতিয়া যেতিয়া ARTPS কমিশ্যন কনষ্টিটিউট কৰা হ'ল তাৰপিছৰ পৰা কি হ'ল এতিয়া ARTPS কমিশ্যনৰ তাত থাৰ্ড এপিলখিনি যায় ঠিক আছে চ' 90 to 120 days পিছত যোনখিনি আপোনালোকৰ এপিল হ'ব ছেকেণ্ড এপিলেট অথৰিটিৰ পৰা কি হ'ব আকৌ এপিল হৈ ওপৰলৈ যাব বোলে ARTPS কমিশ্যনৰ তালে আৰু এই ARTPS কমিশ্যনৰ কথা যদি কওঁ দে হেভ দ্য ছেইম পাৱাৰ্ছ এজ ডেট অফ এ চিভিল কোৰ্ট চ' ৱাইল ট্ৰাইং এ চুট they have the same powers as a civil court so
আণ্ডাৰ দ্য কোড অফ চিভিল প্ৰচিডিউৰ 1908 ARTPS কমিশ্যনৰ তাতো এটা চিভিল কোৰ্টৰ নিচিনা সমান পাৱাৰ থাকে যেনেকৈ RTI কমিশ্যনৰ তাতো আপুনি জানে চাগে দে অলছ' হেভ দ্য পাৱাৰ অফ চিভিল কোৰ্ট ঠিক আছে ৱাইল ট্ৰাইং এ চুট আৰু সেইটো আপোনালোকৰ কোড অফ চিভিল প্ৰচিডিউৰ 1908ৰ মানে এটা পাৰ্টিকুলাৰ ছেকশ্যনত দিয়া আছে যে কিছুমান মানে অথৰিটিজে তেনেকুৱা চিভিল কোৰ্ট হিচাপে কাম কৰিব পাৰে ঠিক আছে ইন ডিলিং চাম particular matters. So RTPS Commission can also function as a civil court under the provisions of CPC 1908. Now let's look at the penalties. So penalties কিছুমান আছে আপোনালোকৰ suppose আপোনাৰ যদি ধৰক notified service খিনি আপোনালোকৰ যদি পাব্লিক অথৰিটি বিলাকে টাইম টু টাইম দিব নোৱাৰে তেতিয়া কি হ'ব so এই ফাইন খিনি কোনে লগায় আপোনালোকৰ this fine can be taken by the ARTPS Commission. So suppose আপোনাৰ যোনজন ফাৰ্ষ্ট এপিলেট অথৰিটি হয় ঠিক আছে গাঁও পঞ্চায়তৰ এজন মেম্বাৰ হয় ফৰ এক্সাম্পল তেখেতে যদি আপোনাৰ ধৰক ছাৰ্ভিচটো 30 ডেইজৰ ভিতৰত দিব লাগে আৰু তেখেতে ধৰক আপোনাৰ ছাৰ্ভিচখিনি দেৰি কৰি গৈ আছে চ' ফৰ এভৰি ডে যদি চাই এটা পাৰ্টিকুলাৰ এমাউণ্ট 100 ৰুপিজকে তেনেকৈ কাটিব ঠিক আছে আৰু মেক্সিমাম 5000 লৈকে যাব পাৰে অ'কে ফাইনটো আৰু এই ফাইনটো যদি চাই কেনেকৈ হ'ব সিহঁতে ইন ৰিটাৰ্ণ দিব লাগিব আৰু তাৰপিছত কি হ'ব আপোনালোকৰ যদি সিহঁতে পইচাটো তেনেকৈ দিব নোৱাৰে পিছত যদি সিহঁতে কিবা গভৰ্ণমেণ্টৰ পৰা পইচা পায় তাৰপৰা কাটি ল'ব মানে যদি দৰমহাও পায় বা এতিয়াতো পঞ্চায়তেতো দৰমহা নাপায় বাৰু বা যদি কিবা ধৰক ফাণ্ড পায় সেই পঞ্চায়তত গৈ আছে চ' তাৰপৰা কাটি ল'ব গভৰ্ণমেণ্টে পইচাটো ঠিক আছে তেনেকুৱা হয় যদি চেলাৰিড পাৰ্চন হয় ঠিক আছে তেতিয়া মিউনিচিপালিটি কোনোবা অফিচাৰ হয় তেখেতে যদি ধৰক কিবা চেলাৰি পাইছে তেতিয়া তাৰপৰা কাটি ল'ব তেনেকুৱা সেকেন্ড এপিলেট অথৰিটিত কেনেকুৱা হয় চাওক সেকেন্ড এপিলেট অথৰিটিত হৈ যায় আপোনাৰ যদি সেকেন্ড এপিলেট অথৰিটি এতিয়া ধৰক গ'ল চ' এতিয়া সিহঁতে কিমান দিনৰ ভিতৰত দিব লাগে সেকেন্ড এপিলেট অথৰিটি আপোনালোকৰ কামখিনি শেষ কৰিব লাগে সিহঁতে উইদিন লাইক 90 ডেইজ চ' যদি আপোনালোকৰ তেনেকুৱা নহয় ঠিক আছে চ' সিহঁতৰ ষ্টিপুলেটেড যোনটো ছাৰ্ভিচ টাইম হয় সেইটোৰ ভিতৰত যদি সিহঁতে এতিয়া কামটো নকৰে তেতিয়া সিহঁতেতো দেৰি কৰি আছে ন চ' যদি দেৰি কৰে তেনেকুৱা সেকেন্ড এপিলেট অথৰিটিৰ পৰা ফাইন কৰিব পাৰে 100 টকাকৈ ল'ব পাৰ ডে আৰু 7000 টকালৈকে মেক্সিমাম ফাইন কৰিব পাৰে So rupees 100 to 10,000 can be fined by the third appellate authority. ঠিক আছে so এটো কোনে কৰিব ফাৰ্ষ্ট appellate authority ফাইন কৰিব আপোনাৰ যোনজন অফিচাৰ হয় পাব্লিক অথৰিটি টিকেটৰ পৰা ফাইন কৰিব কিয় বিকজ এই পাব্লিক অথৰিটি জনে টাইম টু টাইম সাৰ্ভিস ডেলিভাৰীখিনি টাইমত কমপ্লিট কৰিব পৰা নাই ঠিক আছে ফৰ লেট so তেনেকৈ সেকেন্ড appellate authority তাত যদি কেছটো যায় তেতিয়ালে সেকেন্ড appellate authority একচুয়ালি এই পাব্লিক অথৰিটিজনৰ পৰা ফাইন কৰিব সেইটো বুজাই আছে মানে আৰু থাৰ্ড appellate authority যদি চাই তেতিয়া যদি সেকেন্ড appellate authority যদি আকৌ দেৰি কৰে তেতিয়া থাৰ্ড appellate authority আকৌ ইয়াৰ পৰা ফাইন কৰিব পাৰে তেনেকুৱা মানে বস্তুটো ওকে সো পেনাল্টি যদি চাই বা ARTPS কমিশ্যন অন অফ সো চাওক এতিয়া মই এটা কথা কৈ আছো ভালকে বুজি ল'ব এই গুটিখিনি ফাইন যে মই ক'লো প্ৰথমতে এই তিনটা ফাইন এই গুটিকেইটা ফাইন কৰা হয় পাব্লিক অথৰিটিৰ পৰা উঠোৱা হয় সো ফৰ এক্সাম্পল এতিয়া মই ধৰক এজন পাৰ্চন হয় যোনে কিবা এটা ধৰক সাৰ্ভিস এপ্লাই কৰিছো আৰু 30 ডেইজৰ ভিতৰত কমপ্লিট হ'ব লাগে সো যদি দেৰি হয় ফৰ এভৰি ওৱান ডে যদি ফাৰ্ষ্ট এপিলেট অথৰিটি তাত আছে মোৰ কেছটো মানে বা মোৰ সাৰ্ভিস হয় সেইটো যদি ফাৰ্ষ্ট এপিলেট অথৰিটি তাত আছে ফৰ এভৰি ওৱান ডে ইন ডিলে ফৰ দ্যাট সাৰ্ভিস ডেলিভাৰী কি হ'ব মানে 100 ৰুপিজকে কাটিব ফ্ৰম দ্যাট পাৰ্টিকুলাৰ পাব্লিক অথৰিটি যোনে মোৰ কামটো চাব লাগে একচুয়ালি ঠিক আছে দেৰি কৰি আছে কাৰণে তেখেতৰ স্যালাৰি পৰা কাটিব বা তেনেকৈ কাটিব ঠিক আছে সো তেনেকৈ সেকেন্ড এপিলেট অথৰিটি তাত যদি যায় সেকেন্ড এপিলেট অথৰিটিটো কাবাক পাব্লিক অথৰিটিক দায়িত্ব দিব ন যে আপুনি এই কেছটো কমপ্লিট কৰক সো তেখেতেও যদি দেৰি কৰে তেতিয়ালে সেকেন্ড এপিলেট অথৰিটি সেই মানুহজনৰ পৰা 100 ৰুপিজকে ফাইন কৰিব পাৰিব আপ টু 7000 তেনেকৈ থাৰ্ড এপিলেট অথৰিটি তাত যেতিয়া আপোনালোকৰ কেছটো যাব তেতিয়া থাৰ্ড এপিলেট অথৰিটিও কি কৰিব they will also take some kind of fine from that person যোনে দেৰি কৰি থাকে কামটো ঠিক আছে এটা চাওক ARTPS কমিশ্যন যেতিয়াৰ পৰা আহিলে তে ARTPS কমিশ্যনে এই এপিলেট অথৰিটিকো ফাইন কৰিব পাৰে আগতেতো আমি পাব্লিক অথৰিটিজনক কৰিছিলো এতিয়া চাওক যদি ARTPS কমিশ্যনে লাগে যে ফাৰ্ষ্ট এণ্ড সেকেন্ড এপিলেট অথৰিটি কোনোবা মানুহক প্ৰটেক্ট কৰিব বিচাৰি আছে ঠিক আছে সো তেনেকুৱা হয় কেতিয়াবা আপোনাৰ ধৰক কোনোবা এজন চিনাকি আছে ফাৰ্ষ্ট এপিলেট অথৰিটি পঞ্চায়তত কোনোবা চিনাকি আছে আৰু তেখেতে ধৰক আপোনাৰ ধৰক কিবা কাম এনেকুৱা কৰিলে যোনটো পটাপট হৈ গ'ল ধৰক 10 মিনিটতে হৈ গ'ল ঠিক আছে আৰু কাবাৰ কাম পেলাই থৈছে তেনেকুৱা যদি হয় তেনেকুৱা কেছটো যদি গম পায় থাৰ্ড এপিলেট অথৰিটি RTPS কমিশ্যনে যদি গম পায় আপুনি তেনেকুৱা কাম কৰিছে তেতিয়া আপোনাক 500 বা 5000 ৰুপিজলৈকে ফাইন কৰিব পাৰে আৰু সিমিলাৰলি সেকেন্ড এপিলেট অথৰিটিটো যদি তেনেকুৱা আপোনাকৰ কৰে আৰু যদি গম পায় সিহঁতে তেতিয়া সেকেন্ড এপিলেট অথৰিটিৰ পৰাও সিহঁতে 1000 to 5000 ৰুপিজলৈকে ফাইন কৰিব পাৰে ঠিক আছে তাৰ উপৰি যদি চাই 2024 এমেণ্ডমেণ্টত এটা বহুতেই ভাল কাম কৰিছে সেইটো হ'ল sensitizing the পাব্লিক সাৰ্ভিস ডেলিভাৰী মানুহে যে এই পাব্লিক সাৰ্ভিস ডেলিভাৰী বিলাক আছে মানুহে বহুতে বুজিও নাপায় নাজানেও কেনেকৈ কি হয় ঠিক আছে সো তাৰ কাৰণে কি কৰিছে আপোনালোকৰ হাই স্কুলৰ যোনবিলাক টেক্সট বুক হয় তাত এটা পাৰ্টিকুলাৰ চেপ্টাৰ এড কৰাৰ কথা কৈ আছে দ্যাট ইজ
ৰাইট টু পাব্লিক ছাৰ্ভিচ এখন এটা মানে চেপ্টাৰ ইনক্লুড কৰিব যে ৰাইট টু পাব্লিক ছাৰ্ভিচ কি হয় কেনেকৈ হয় ঠিক আছে চ' আমি যোনখিনি এতিয়া শ্লাইডত চালোঁ বা বুজিলোঁ এই বস্তুখিনি আপোনালোকৰ এটা চেপ্টাৰ ফৰ্মত মানে হাইস্কুলৰ ষ্টুডেণ্টখিনিক ইন্ট্ৰডিউচ কৰিব ঠিক আছে চ' এইটো মোক আপোনালোকক এখন টেবুলাৰ ফৰ্মত দিছোঁ এপ্লিকেট অথৰিটি যদি ফাৰ্ষ্ট এপ্লিকেট অথৰিটি হয় কিমান দিনৰ ভিতৰত সিহঁতে কাম কৰিব লাগিব 15 to 90 days আৰু if you're not satisfied with their order then you can appeal to the second appellate authority within 60 days okay তেনেকৈ second appellate authority তাত গ'ল second appellate authority আপোনাৰ কামটো 60 to 75 days ভিতৰত কৰিব লাগিব আৰু যদি সিহঁতে নকৰে বা কৰিলেও if you're not satisfied with their order then you can go to the third appellate authority that is the ARTPS commission within 90 to 120 days আৰু ARTPS commissioner কথা জানে they have the power of a civil court so সিহঁতক civil courts বাকি civil court বিলাকত বাৰ আছে সিহঁতে মানে এই কমিশনৰ ভিতৰত হিয়া কৰিব নোৱাৰে বাট থ্ৰু ৱে অফ এপিল যদি সিহঁতে দেৰি কৰি আছে থাৰ্ড মানে ARTPS কমিশনে যদি দেৰি কৰি আছে চ' থ্ৰু ৱে অফ এপিল আপুনি হাই কোৰ্টো যাব পাৰে ঠিক আছে I think article 227 on that okay so চাই ল'ব এইটো নেক্সট আমাৰ ARTPS কমিশনটো কি হয় আমি চাই লওঁ চ' ARTPS কমিশন কি হয় এটা বডি হয় ঠিক আছে চ' ইয়াত চাওক they exercise the powers conferred to them under the ARTPS Act and they perform the functions prescribed by it সিহঁতে কি কৰে they resolve the third party appeals and can এইটো ইম্পৰ্টেণ্ট হয় দেই পইণ্টটো চাই ল'ব চ' মটো নটিচ সিহঁতে ইছ্যু কৰিব পাৰে অন ছিগনিফিকেণ্ট মেটাৰ চ' মটো নটিচ মানে কি হয় ফৰ এক্সাম্পল আপোনাৰ ধৰক ফাৰ্ষ্ট এপিল হৈছে ক'ৰবাত ঠিক আছে কিবা এটা ছাৰ্ভিচত বা কিবা এটা যদি হৈ আছে তাত যদি কিবা গণ্ডগোল হৈ আছে তেতিয়া আপোনালোকৰ থ্ৰু ৱে অফ এপিল ছেকেণ্ডলৈ অহাৰ আগতেই থাৰ্ড যোনটো ARTPS কমিশ্যন হয় সিহঁতে ডাইৰেক্টলি কি কৰিব পাৰে এই যোনটো ছাৰ্ভিচ হয় বা ইয়াত যদি কিবা গণ্ডগোল হৈছে সিহঁতে ডাইৰেক্টলি নিজৰ আণ্ডাৰত লৈ ল'ব পাৰে ঠিক আছে এই চ' মতে মানে নিজৰ মতে মানে নটিচ ইছ্যু কৰা আৰু নিজে কেছটো তেনেকৈ ট্ৰান্সফাৰ কৰি লয় নিজৰ তাত ঠিক আছে তাৰ উপৰিও ইট এনহেঞ্চেছ চিটিজেন ছেটিছফেকশ্যন এণ্ড efficiency and authorities empowered to recommend improvements in service delivery process আৰু ARTPS কমিশ্যন অহাৰ পৰা এটা ভাল হ'ল যে আপোনালোকৰ এপিলবিলাক আগতে শ্ল' হৈ থাকে এতিয়া চৌমটো লৈ পেলাই ARTPS নিজৰ তাত লৈ ল'ব পাৰে কেছটো বা ARTPS কমিশ্যনে ফাইনো কৰিব পাৰে যদি ফাৰ্ষ্ট এপিল ছেকেণ্ড এপিলেও শ্ল' কৰি থাকে আগতে কি আছিলে ফাইলটো অকল সেই পাব্লিক অথৰিটিৰ ওপৰত আছিলে কিন্তু এতিয়া ফাইনটো ক'ৰ পৰা ল'ব এপিল মানে ফাৰ্ষ্ট এপিল যোনটো হয় আপোনালোকৰ ফাৰ্ষ্ট এপিলেট অথৰিটি আৰু ছেকেণ্ড এপিলেট অথৰিটি ইহঁতৰ পৰা এতিয়া ফাইন কৰিব পাৰে অকল পাব্লিক অথৰিটিবিলাক আগতে ফাইন হৈছিলে এতিয়া ইহঁতকো এই এপিল অথৰিটিবিলাকো এপিলেট অথৰিটিখিনিকো ফাৰ্ষ্ট এণ্ড ছেকেণ্ডকো ফাইন কৰিব পাৰে ষ্ট্ৰাকচাৰৰ যদি কথা কওঁ ARTPS কমিশ্যনত কোন কোন থাকিব এজন চিফ কমিশ্যনাৰ থাকিব আৰু দুজন আদাৰ কমিশ্যনাৰ্ছ থাকে ঠিক আছে নট মোৰ দেন টু বুলি লিখিছে এজনো হ'ব পাৰে দুজনো হ'ব পাৰে বা দুজনকৈ বেছি হ'ব নোৱাৰে আগতে চাৰিজনলৈকে আছিলে প্ৰভিজন এইটো এটা এমেণ্ডমেণ্ট হ'ল 2024 অ'কে কোৱালিফিকেশ্যনছ যদি কথা কওঁ চিফ কমিশ্যনাৰ যোনজন হয় মানে ARTPS কমিশ্যনাৰ he or she has to be appointed from amongst the retired officers of the state or central government or all India service officers হ'ব পাৰে আৰু not below the rank of principal secretary the government of Assam okay আৰু আদাৰ কমিশ্যনাৰ যে আছে আপোনাৰ এজন বা দুজন যিমানে লয় চ' এজন কমিশ্যনাৰ তাৰ ভিতৰতে যদি চাই এজন এনেকুৱা মানুহ হ'ব লাগিব যোনে মানে ৰেংক অফ কমিশ্যনাৰ তলত থাকিব নোৱাৰে আৰু যোন ছেক্ৰেটাৰী আছিলে ধৰক আপোনাৰ গভৰ্ণমেণ্ট অফ আছামৰ চ' he or she has to be person not below the rank of a commissioner and he or she has to be secretary to the government of Assam তেনেকুৱা মানুহকে আপোনাৰ কমিশ্যনাৰ বনাব পাৰে ঠিক আছে আৰু এজন কমিশ্যনাৰ আপোনাৰ বনাব পাৰিব প্ৰভিজন আছে এনেকুৱা মানুহ যদি চাই it has to be person of he or she has to be person of eminence in public life যাৰ ধৰক যথেষ্ট নলেজ আছে ঠিক আছে and they have experience in the field of law science and tech social services management journalism and mass media এইবিলাক ক্ষেত্ৰৰ পৰা আপোনাৰ এজন কমিশ্যনাৰ ল'ব পাৰিছে এজন দুজন আৰু চিফ কমিশ্যনাৰ মিলাই এটা 3 মেম্বাৰ বডি হয় ARTPS কমিশ্যনটো অ'কে চ' এইটো গভৰ্ণমেণ্টৰ ডিছক্ৰিপশ্যনৰ ওপৰত থাকে আৰু ইহঁতে যেতিয়া গভৰ্ণমেণ্টৰ মানে এটা বডি আছে একচুৱেলি কাৰণ গভৰ্ণৰে এপইণ্ট কৰিব ইহঁতক চ' আমি এতিয়া এপইণ্টমেণ্টত আহোঁ চ' এপইণ্টমেণ্টৰ কথা যদি চাওঁ চ' চিফ কমিশ্যনাৰ আৰু বাকী যোনকেইজন কমিশ্যনাৰ হয় এজন বা দুজন they will be appointed by the governor on the recommendation of a committee এতিয়া এই যে কমিটিখন আছে আপোনাৰ যোনে আপোনাৰ ৰিকমেণ্ড কৰিব গভৰ্ণৰক টু এপইণ্ট দ্য মেম্বাৰ্ছ অফ দ্য কমিশ্যন এই কমিটিখনত কোন কোন থাকিব তাত আপোনাৰ চিফ মিনিষ্টাৰ থাকিব ঠিক আছে হুইল বি দ্য চেয়াৰপাৰ্চন অফ দ্য কমিটি তাৰ উপৰিও মেম্বাৰ্ছ কোন কোন থাকিব লিডাৰ অফ অপজিশ্যন থাকিব অ'কে অফ দ্য আছাম লেজিছলেটিভ এছেম্বলি এণ্ড এজন কেবিনেট মিনিষ্টাৰ থাকিব যোনজন চিফ মিনিষ্টাৰে নমিনেট কৰিব সেই মেম্বাৰ হিচাপে ঠিক আছে চ' এই কমিটিখনো যদি চাই 3 মেম্বাৰ কমিটিয়ে হয় CM থাকিব লিডাৰ অফ অপজিশ্যন থাকিব আৰু এজন কেবিনেট মিনিষ্টাৰ থাকিব নমিনেটেড বাই দ্য CM চ' এইকেইজনে কি কৰিব আপোনালোকৰ গভৰ্ণৰক ৰিকমেণ্ড কৰিব আৰু গভৰ্ণৰে এপইণ্ট কৰিব ARTPS কমিশ্যনাৰ্ছখিনিক ঠিক আছে চিফ কমিশ্যনাৰ আদাৰ কমিশ্যনাৰ্ছ দুজনক বা এজনক চ' নোট ইন এবচেঞ্চ অফ লিডাৰ অফ অপজিশ্যন কেতিয়াবা এনেকুৱা হ'ব পাৰে কাৰণ লিডাৰ অফ অপজিশ্যন হ'বলৈ কাৰণে আপোনালোকে এটলিষ্ট 10% ছিটছ
হ'ব লাগিব আপোনালোকৰ ঠিক আছে অফ আসাম লিজিসলেটিভ এছেম্বলি কিবা এটা কাৰণত যদি নহ'ল কোনোবা অপজিশ্যন পাৰ্টি এটা লিডাৰ অফ অপজিশ্যন নাথাকিব চ' ইন ডেট কেছ কি হ'ব আপোনালোকৰ যোনটো গ্ৰুপ হয় অপজিশ্যন গ্ৰুপ হয় য'ত আপোনালোকৰ ছিংগল লাৰ্জেষ্ট অপজিশ্যন গ্ৰুপ হয় তাৰ যোনজন লিডাৰ হ'ব তেখেতক লিডাৰ অফ অপজিশ্যন বুলি ধৰা হ'ব ঠিক আছে চ' টাৰ্মছ অফ ছাৰ্ভিচ ইয়াত যদি চাই চ' চিফ কমিশ্যনাৰ এণ্ড আদাৰ কমিশ্যনাৰ্ছবিলাকৰ টাৰ্মছ অফ ছাৰ্ভিচ কিমান হয় 3 years হয় or 65 years whichever is earlier মনত ৰাখিব আমি কেইদিনমান আগতে চাইছিলোঁ when we talked about information commissioner চাইছিলোঁ আমি chief information commissioner other information commissioners RTA এক্টৰ কথা চাইছিলোঁ ৰাইট যেনেকৈ এইটো এটা ষ্টেটুটৰী বডি হয় মনত ৰাখিব কাৰণ এইটো ARTPS যোনখন এক্ট হয় আসাম ৰাইট টু পাব্লিক ছাৰ্ভিচ এক্ট 2012 ইয়াৰ আণ্ডাৰতে এই চিফ কমিশ্যনাৰ যোনখিনি ARTPS কমিশ্যনাৰ সিহঁতৰ প্ৰভিজনখিনি ইয়াত আছিলে ঠিক আছে চ' যিহেতুকে এখন ষ্টেটিউট বা এক্টৰ থ্ৰুদি আহিছে চ' ডেট ইজ ৱাই ইটছ ষ্টেটিউট থ্ৰুদি আহিছে এইকাৰণে যোনটো আপোনাৰ ARTPS কমিশ্যন হয় দিছ ইজ অলছ' এ ষ্টেটুটৰী বডি অ'কে সাংবিধানিক নহয় দিছ ইজ ইউ কেন চে দিছ ইজ ষ্টেটুটৰী বডি অ'কে আৰু এটা কথা দিছ মেম্বাৰ্ছ চিফ কমিশ্যনাৰ হওক বা বাকী কমিশ্যনাৰ্ছখিনি হওক দে আৰ নট এলিজিবল ফৰ ৰিএপইণ্টমেণ্ট মনত ৰাখিব অ'কে চ' ইমানেই আছিল মই গোটেইখিনি বস্তু আপোনালোকক দেখাই দিলোঁ গোটেই চিষ্টেমটো চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ কি হয় চিটিজেন চাৰ্টাৰ কি হয় ঠিক আছে তাৰ উপৰি আমি গোটেইখিনি বস্তু বুজিলোঁ টাৰ্মছ অফ ছাৰ্ভিচ চালোঁ কি কি ছাৰ্ভিচ এভেইলেবল হয় ঠিক আছে চ' আই হোপ ইউ আণ্ডাৰষ্টুড আৰু যদি কিবা থাকে মোক সুধিব পাৰে আপোনালোকে চ' শ্বৰ্ট ভিডিঅ' আছিল ভালকৈ চাব এণ্ড কিপ ষ্টাডিং